উৎকট গৰমৰ বাবে নহয়, এইবাৰ ধুমুহা আৰু বৰষুণক লৈ হাই এলাৰ্ট জাৰি কৰা হৈছে ৰাজ্যত। ইতিমধ্যে ৰাজ্যৰ ভিন্ন প্ৰান্তত দেখা দিছে কাল ঘূৰ্ণীৰ ৰেমালৰ প্ৰভাৱ। কেইবাখনো জিলাত নিশাৰে পৰা আৰম্ভ হৈছে ধুমুহা বৰষুণ। বৰ্তমান ৰেমালক লৈ ৰাজ্যত হাই এলাৰ্ট জাৰি কৰা হৈছে। ঘূৰ্ণীবতাহ ৰেমালে অসমৰ ভিন্ন অংশত ভাবুকি কঢ়িয়াই অনাৰ দেখা গৈছে আৰু 7খন জিলাত জাৰি কৰা হৈছে ৰেড এলাৰ্ট। লগতে ৰাজ্যৰ 11খন জিলাত ঘোষণা কৰা হৈছে অৰেঞ্জ এলাৰ্ট। ডিমা হাছাও, কাছাৰ, হাইলাকান্দি, কৰিমগঞ্জত, গোৱালপাৰা, বাক্সা, চিৰাঙতো জাৰি কৰা হৈছে এই ৰেড এলাৰ্ট। ধুবুৰী, দক্ষিণ শালমৰা, মানকাছাৰ, বঙাইগাঁও, বজালী, বৰপেটা, তামোলপুৰ, নলবাৰী, নগাঁও, মৰিগাঁও, হোজাই, পশ্চিম কাৰ্বি আংলঙত জাৰি কৰা হৈছে অৰেঞ্জ এলাৰ্ট। যিকোনো পৰিস্থিতিৰে যুঁজ দিবৰ বাবে সাজু হৈছে SDRF, NDRF আৰু অগ্নি নিৰ্বাপক বাহিনীক সাজু কৰি ৰখা হৈছে দুৰ্যোগ প্ৰশমনৰ বাবে। দুৰ্যোগ প্ৰশমন বিভাগৰ অসমৰ তৰফৰ পৰা সতৰ্কবাণী জাৰি কৰা হৈছে। বঙাইগাঁৱত ৰেমালৰ বাবে 144 ধাৰা জাৰি কৰিছে প্ৰশাসনে। উত্তৰ পূবত ইতিমধ্যে ৰেমালে চলাইছে ধ্বংসলীলা। ৰেমালৰ প্ৰভাৱত উত্তৰ পূবত কালিৰে পৰা আৰম্ভ হৈছে প্ৰচণ্ড বৰষুণ। প্ৰায়বোৰ চহৰতে ধুমুহা, প্ৰবল বৃষ্টিপাত হোৱা দেখিবলৈ পোৱা গৈছে। 110ৰ পৰা 130 প্ৰতি কিলোমিটাৰ গতিবেগত ঘূৰ্ণীবতাহে লৈছে সংহাৰী ৰূপ। ঠায়ে ঠায়ে ৰেমালৰ গতিবেগ 135 কিলোমিটাৰ পৰ্যন্ত দেখা গৈছে। ইতিমধ্যে সাগৰীয় ঘূৰ্ণীৰ ৰেমালক লৈ কামৰূপ জিলা প্ৰশাসনৰ ফালৰ পৰা জাৰি কৰা হৈছে বিশেষ নিৰ্দেশনা। সকলো নাও, জাহাজৰ সেৱা স্থগিত ৰখাৰ নিৰ্দেশ দিয়া হৈছে। অৱশ্যে অত্যাৱশ্যকীয় সেৱা, সাহাৰ্য, উদ্ধাৰ অভিযানত এই নিৰ্দেশনা প্ৰযোজ্য নহ'ব। ব্ৰহ্মপুত্ৰ উপনৈসমূহত সকলো ধৰণৰ মাছ মৰা কাৰ্য নিষিদ্ধ ঘোষণা কৰা হৈছে। জিলা দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণৰ মুখ্য কাৰ্যবাহী বিষয়ৰ ফালৰ পৰা দিয়া হৈছে এই নিৰ্দেশনা। কিয়নো ৰেমালে উত্তৰমুখী গতি ধাৰণ কৰিছে, যাৰ ফলত অসমত ধুমুহা বৰষুণৰ মাত্ৰা বৃদ্ধি পাইছে। ৰাজ্যৰ এতিয়া চাৰিওফালে আতংকময় পৰিস্থিতি। ধুমুহাই উৰুৱাই নিছে ঘৰৰ টিনপাত, উভালি পৰিছে প্ৰকাণ্ড প্ৰকাণ্ড গছ। প্ৰচণ্ড ধুমুহা বৰষুণৰ বাবে বিদ্যুৎ সেৱা বন্ধ কৰি দিয়া হৈছে কেইবাখনো জিলাত। আনহাতে কেইবাখনো জিলাত বন্ধ দিয়া হৈছে শিক্ষানুষ্ঠানসমূহ। মৰিগাঁও জিলাত চৰকাৰী বেচৰকাৰী বিদ্যালয় বন্ধৰ নিৰ্দেশনা আৰু নগাঁৱতো শিক্ষানুষ্ঠান বন্ধৰ নিৰ্দেশ দিছে প্ৰশাসনে। ঢেকিয়াজুলিত স্কুল বাছৰ ওপৰত বাগৰি পৰিছে এডাল প্ৰকাণ্ড গছ। বাছখনত থকা কেইবাজনো ছাত্ৰ ছাত্ৰী আহত হৈছে। ঘটনাৰ পাছতেই শিক্ষাৰ্থী অভিভাৱকৰ মাজত হাহাকাৰ পৰিস্থিতি বিৰাজ কৰিছে। ঢেকিয়াজুলিৰ চেইন উৰচলা উচ্চ মাধ্যমিক বিদ্যালয়ৰ স্কুল বাছত সংঘটিত হৈছে এই ঘটনা। মৰিগাঁৱতো আন এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে। শিক্ষাৰ্থী কঢ়িয়াই অনা এখন অটোৰ ওপৰত বাগৰি পৰিছে গছ। ঘটনাটোত থিতাতে নিহত হৈছে এজন ছাত্ৰ। ধুমুহা বৰষুণৰ মাজতে মৰিগাঁৱৰ দীঘলবৰীত এই ঘটনা সংঘটিত হৈছে। চালক আৰু আৰোহীৰ অৱস্থা সংকটজনক বুলি জানিব পৰা গৈছে। মৃত ছাত্ৰজন এখন ব্যক্তিগত কনিষ্ঠ মহাবিদ্যালয়ৰ শিক্ষাৰ্থী আছিল আৰু নিহত ছাত্ৰ কৈশিক আমফিৰ ঘৰ হৈছে ধুপগুৰি। সংকটজনক অৱস্থাত আহত কেইবাজনো লোকক অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। কলিয়াবৰতো ৰেমালৰ প্ৰভাৱ দেখিবলৈ পোৱা গৈছে। গছ গছনি ভাঙি ঘৰৰ টিনপাত উৰুৱাই নিয়ে, ফলত হাতীগাঁৱৰ বলিন মহাভৈ ঘৰৰ টিনপাত উৰুৱাই নিয়াৰ লগতে ক্ষতি সাধন কৰে। ইয়াৰ উপৰি কলিয়াবৰৰ ভিন্ন প্ৰান্তত প্ৰকাণ্ড প্ৰকাণ্ড গছ বাগৰি ৰাষ্ট্ৰীয় ঘাইপথত যানজঁটৰ সৃষ্টি হৈছে। এনেদৰে এতিয়া সাগৰীয় কাল ঘূৰ্ণী ৰেমালৰ প্ৰভাৱত সমগ্ৰ ৰাজ্যৰ জনতাৰ মাজত আতংকময় পৰিস্থিতিৰ সৃষ্টি কৰিছে। আৰু ইয়াৰ লগে লগে মই বাতৰিৰ পৰা বিদায় লৈছোঁ। চাই থাকিব নটিছ নাও। ধন্যবাদ।